আজিয়ে আপোনালোকৰ সমূহত এটা মৰম ঘৰ আৰু অকণমান খুব ধুনীয়া বেলকনি সদৃশ বাকৰি আৰু সমূহত এটা বিহুৱাৰ দল আহকচোন আপোনালোকৰ আশাসমূহ উচ্চাৰ ইতিমধ্যে চাগে অতি তীব্ৰতৰে আগবাঢ়ি গৈছে তেনেহ'লে পলম্ব কৰি এয়া মঞ্চলৈ আমন্ত্ৰণ জনাইছো দিবৰু বিহুৱা দল আৰু এই বিহুৱা দলটো আপোনালোকৰ আগলৈ পৰিচালনা কৰিছে থাৰ্ড প্ৰতিচালক বিদেন দাস ডাঙৰী ভজা
Oh, yeah, yeah, oh, yeah.